গুৱাহাটীবাসীৰ ৰাইজক আমি কৈছিলো যে মহাপঞ্চমী দিনাখন আমি আৰ জি বৰুৱা ৰোডত শ্ৰদ্ধাঞ্জলি সেতুখন আমি উৎসৰ্গা কৰিম। আজি সেই কথাষাৰ ৰাখিবলৈ পাই মই সঁচাকৈ গৌৰৱ অনুভৱ কৰিছো। সেতুখন 316 কোটি টকা ব্যয়েৰে ৰাজ্য চৰকাৰৰ নিজস্ব পুঁজিৰে আমি নিৰ্মাণ সম্পূৰ্ণ কৰিছো। এই উৰণ সেতুখনৰ প্ৰস্থ আৰ জি বৰুৱা ৰোডত 10.50 মিটাৰ আৰু মাদাৰ টেৰেছা পথত 7.50 মিটাৰ। আমাৰ এই সমস্ত অঞ্চলৰ ৰাইজক ধন্যবাদ জনাম যে নিৰ্মাণৰ সময়ত আমি কেইবাটাও ব্যৱস্থা হাতত ল'বলগীয়া হৈছিল। ফুটপাথবিলাক নিৰ্মাণৰ সময়ত ব্যৱসায়ীসকলৰ যথেষ্ট কষ্ট হৈছিল, কিন্তু সকলোৱে আমাক সহযোগিতা আগবঢ়াইছিলে। আৰু আজিও মই ভাল পাইছোঁ যে উৰণীয়া সেতুখনৰ তলত আমি বহুতো পাৰ্কিং প্লেচৰ ব্যৱস্থা কৰিবলৈ পাৰিছোঁ, যিয়ে আমাৰ ইয়াৰ ব্যৱসায় বাণিজ্যটো সহায় কৰিব।